এডুকেশ্যন টি কে এছ এম চেনেলত সকলোকে স্বাগতম জনাইছোঁ আৰু বন্ধুসকল পিতৃ মাতৃ বন্দনাৰ বাবে শিক্ষকসকললৈ বিশেষ ছুটী মঞ্জুৰ এইটো এটা গুড নিউজ হয় শিক্ষকসকলৰ কাৰণে আৰু ৰাজ্যৰ স্কুল শিক্ষা বিভাগে মঞ্জুৰ কৰিলে এই ছুটী ইয়াতে তাৰিখ দি দিছে যে ন নৱেম্বৰত ছুটী লাভ কৰিব ৰাজ্যৰ শিক্ষকসকলে দহ নৱেম্বৰত হ'ব দেওবাৰ ছয় নৱেম্বৰৰ পৰা আঠ নৱেম্বৰলৈ বিশেষ ছুটী পাব অন্যান্য কৰ্মচাৰীয়ে ন নৱেম্বৰ হ'ব দ্বিতীয় শনিবাৰ মানে ছেকেণ্ড চেটাৰডে আৰু ছেকেণ্ড চেটাৰডে হ'লেও কৰ্তব্যত যোগদান কৰিব লাগিব অন্য কৰ্মচাৰীয়ে বিশেষ ছুটী লোৱাসকলৰ ক্ষেত্ৰতহে প্ৰযোজ্য হ'ব এই নিৰ্দেশনা গতিকে পিতৃ মাতৃ বন্দনা আমি যোৱাবাৰো লৈছিলোঁ তেনেকুৱাকৈ এইবাৰো পাব লাভ কৰিব কাৰণ বহুত শিক্ষক শিক্ষয়িত্ৰী আছে ঘৰৰ পৰা দূৰত থাকে যিহেতু সেইকাৰণে ছয় নৱেম্বৰৰ পৰা তেওঁলোকে আঠ নৱেম্বৰলৈ বিশেষ ছুটী অন্যান্য কৰ্মচাৰীৰ লগতে শিক্ষকসকলেও লাভ কৰিব আৰু সকলোৱে এইটো নিউজটো শ্বেয়াৰ কৰি দিব আৰু গমেই পাব অনলাইনযোগে কৰিব লাগিব আৰু যিখন অনলাইন কৰ্টে যিখন চাৰ্টিফিকেট ওলাব সেইখনত ছিগনেচাৰ কৰিব লাগিব বিহু বা যাৰ যি পৰে তেনেকুৱাকৈ ছুটিটো ল'ব পাৰিব গতিকে এইটো এটা গুড নিউজ আৰু ইয়াৰ উপৰিও শিক্ষা এইটোৰ দ্বাৰাও হয়তো ল'ব পৰা যাব পাৰে যদি অপশ্যনটো দি দিয়ে কিন্তু এতিয়ালৈকে যিহেতু টাইম আছে সেইকাৰণে এতিয়ালৈকে কোনো ধৰণৰ সেইটো আপডেট দিব দিব পৰা নাযাব গতিকে এইখিনি আছিল আজিৰ আপডেট সকলোৱে শ্বেয়াৰ কৰি দিয়ক ধন্যবাদ থেংক ইউ